আজি আমি আপোনালোকক দেখুৱাব বিচাৰিছো এগৰাকী বিশ্বনায়ক। এয়া কোনো চিনেমা অথবা চিৰিয়েলৰ নায়ক নহয়, নিজৰ কৰ্মৰাজীৰ দ্বাৰা দেখুৱাই দিছে তেওঁ সঁচাকৈয়ে যেন এজন বিশ্বনায়ক। ছ'চিয়েল মিডিয়াত এতিয়া সকলোৰে মুখে মুখে এই নায়কজনৰ কথা, সকলোৰে অনুপ্ৰেৰণাৰ উৎস হৈ পৰিছে এই নায়কজন। আপোনালোকেও হয়তো এই নায়কজনৰ বিষয়ে জানিব বিচাৰিছে। এই নায়কজন হ'ল ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কি। ৰাষ্ট্ৰপতি হোৱাৰ আগতে তেওঁ আছিল এজন কৌতুক অভিনেতা। ৰাছিয়াৰ তুলনাত ইউক্ৰেইনতেই ক্ষুদ্ৰ চহৰ। ভূতৰ ওপৰত দানৱ পৰাৰ দৰে ৰাছিয়াই ইউক্ৰেইনৰ ওপৰত নিজৰ আধিপত্য স্থাপনৰ বাবে ধ্বংসলীলা চলাই গৈছে। ৰাছিয়াৰ ৰাষ্ট্ৰপতিৰ ওচৰত কোনো হাৰ নমনাকৈ ইয়াৰ প্ৰত্যুত্তৰ দি গৈছে। নিজৰ সাধাৰণ জনতাক তেওঁ মৰিবলৈ এৰি নিদি তেওঁলোকৰ লগতেই সহবাস কৰি আহিছে এইগৰাকী ৰাষ্ট্ৰনেতা। শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' বৰকৈ ভাইৰেল হৈছে, য'ত দেখা গৈছে ৰুছ সৈন্যৰ আক্ৰমণত আঘাতপ্ৰাপ্ত ইউক্ৰেইনৰ সৈন্যসকলক হস্পিটেলত খবৰ ল'বলৈ গৈছে এইজন ৰাষ্ট্ৰনায়ক, এইজন বিশ্বনায়ক। ইমান সংকটপূৰ্ণ সময়তো তেখেতৰ মুখত এটা ধুনীয়া হাঁহিৰে সৈন্যসকলৰ স্বাস্থ্যৰ বতৰা লোৱা দেখা গৈছে। এয়া চাগে এই নায়কজনৰ মহানুভৱতা, যাৰ বাবে অকল সৈন্যসকলেই নহয় সাধাৰণ ৰাইজেই ৰুছ সৈন্যৰ বিৰুদ্ধে যুঁজ দিবলৈ জেলেনস্কিৰ লগত চুক দিছে। News Desk Report, TNL News. আজি আমি আপোনালোকক দেখুৱাব বিচাৰিছো এগৰাকী বিশ্বনায়ক। এয়া কোনো চিনেমা অথবা চিৰিয়েলৰ নায়ক নহয়, নিজৰ কৰ্মৰাজীৰ দ্বাৰা দেখুৱাই দিছে তেওঁ সঁচাকৈয়ে যেন এজন বিশ্বনায়ক। ছ'চিয়েল মিডিয়াত এতিয়া সকলোৰে মুখে মুখে এই নায়কজনৰ কথা, সকলোৰে অনুপ্ৰেৰণাৰ উৎস হৈ পৰিছে এই নায়কজন। আপোনালোকেও হয়তো এই নায়কজনৰ বিষয়ে জানিব বিচাৰিছে। এই নায়কজন হ'ল ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কি। ৰাষ্ট্ৰপতি হোৱাৰ আগতে তেওঁ আছিল এজন কৌতুক অভিনেতা। ৰাছিয়াৰ তুলনাত ইউক্ৰেইনতেই ক্ষুদ্ৰ চহৰ। ভূতৰ ওপৰত দানৱ পৰাৰ দৰে ৰাছিয়াই ইউক্ৰেইনৰ ওপৰত নিজৰ আধিপত্য স্থাপনৰ বাবে ধ্বংসলীলা চলাই গৈছে। ৰাছিয়াৰ ৰাষ্ট্ৰপতিৰ ওচৰত কোনো হাৰ নমনাকৈ ইয়াৰ প্ৰত্যুত্তৰ দি গৈছে। নিজৰ সাধাৰণ জনতাক তেওঁ মৰিবলৈ এৰি নিদি তেওঁলোকৰ লগতেই সহবাস কৰি আহিছে এইগৰাকী ৰাষ্ট্ৰনেতা। শেহতীয়াকৈ ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' বৰকৈ ভাইৰেল হৈছে, য'ত দেখা গৈছে ৰুছ সৈন্যৰ আক্ৰমণত আঘাতপ্ৰাপ্ত ইউক্ৰেইনৰ সৈন্যসকলক হস্পিটেলত খবৰ ল'বলৈ গৈছে এইজন ৰাষ্ট্ৰনায়ক, এইজন বিশ্বনায়ক। ইমান সংকটপূৰ্ণ সময়তো তেখেতৰ মুখত এটা ধুনীয়া হাঁহিৰে সৈন্যসকলৰ স্বাস্থ্যৰ বতৰা লোৱা দেখা গৈছে। এয়া চাগে এই নায়কজনৰ মহানুভৱতা, যাৰ বাবে অকল সৈন্যসকলেই নহয় সাধাৰণ ৰাইজেই ৰুছ সৈন্যৰ বিৰুদ্ধে যুঁজ দিবলৈ জেলেনস্কিৰ লগত চুক দিছে। News Desk Report, TNL News.
কবিতা প্ৰেমিকসকলৰ বাবে এটা নতুন খবৰ। আপোনালোকৰ মন সজীৱ আৰু সতেজ কৰি তুলিবলৈ 21টা কবিতাৰে সজাই পৰাই কবি সুমি ৰহমানে প্ৰকাশ কৰিছে এখনি কবিতা পুথি বিহগী মন। বিহগী মন কবিতা পুথিখন আপোনাৰ হাতত পাবলৈ যোগাযোগ কৰক এই নম্বৰত 8638095821 আৰু 9678929691 অথবা এই ঠিকনাত যোগাযোগ কৰক।